হেল্ল' বন্ধু বান্ধৱীসকল, আহকচোন আমি জানি লওঁ এই অংকটো কেনেধৰণে অতি সহজে সমাধান কৰিব পাৰি। দিয়া আছে 2 to the power 2 to the power x is equal to 16 দিয়া আছে। এইটো লিখিব পাৰোঁ 2 to the power 4 whole to the power 2 to the power 3x দিয়া আছে। তো আমি এইটো এই লাইনতে লিখিছোঁ 2 to the power 2 to the power x আছে। তো এইটো এনেকৈ ৰাখিলোঁ। তো এইটো আছে 2 to the power 4 whole to the power 2 to the power 3x a to the power m whole to the power n is equal to আমি জানো a to the power m into n। এইটো a to the power, so এই ফৰ্মত যদি কৰোঁ a to the power m, গতিকে এই ৰাশিটো ইয়াৰ লগত পূৰণ হ'ব। তো 2 to the power 4 into 2 to the power 3x হ'ব। তো এই দুটা বেজ একে, এক্সপনেণ্টৰ একে বেজ হ'লে পাৱাৰ দুটা একে ৰাখিব পাৰোঁ। এই দুটা একে হ'ব। 2 to the power x is equal to 4 into 2 to the power 3x হ'ব। যদি 4টো আমি লেফট সাইডে আনো 2 to the power x 4 means 2 square, রাইট সাইডে থাকিব 2 to the power 3x। তো এইটো ফর্ম হৈ গ'ল a to the power m divided by a to the power n is equal to a to the power m minus n ফর্মত হৈ গ'ল এইটো। তো a to the power m minus n ফর্মত নিলে এইটো হ'ব x 2 to the power x minus 2। তো আমি এই ফর্মটো কৰি ল'ম 2 to the power x minus 2 is equal to 2 to the power 3x। তো বেস সেম হৈ গ'ল আকৌ। তো বেস সেম হ'লে x minus 2 is equal to 3x। তো 3x তো ইপিনে আনিম মাইনাছ হ'ব, 2 তো ইপিনে নিম প্লাছ হ'ব, মাইনাছ 3x প্লাছ x is equal to প্লাছ 2। তো মাইনাছ টুৱাইছ x is equal to 2, গতিকে x is equal to minus 2 by 2 is equal to minus 1। 2 to cancel, গতিকে xৰ ভ্যালু হ'ল x is equal to minus 1। তো ভিডিঅ'টো কেনে পালে? যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু এনে ধৰণৰ ভিডিঅ'সমূহ পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। xৰ ভ্যালু -1 মনত ৰাখিব। ধন্যবাদ বন্ধু বান্ধৱীসকল।